হু ৱাজ দ্য ফাদাৰ অৱ দ্য অদ্বৈত্য ফিলছফি অৰ্থাৎ অদ্বৈত্য দৰ্শনৰ জন্মদাতা কোন আছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে শংকৰাচাৰ্য নেক্সট হু ৱাজ দ্য লেচন ইন দ্য জেনেচিছ অৰ্থাৎ আদি গ্ৰন্থত কাৰ শিকনি আছে শুদ্ধ উত্তৰটো হৈছে গুৰু নানকৰ নেক্সট আহিলে হুইচ কিং অৱ দ্য গুপ্ত ডাইনেষ্টি ৱাজ ফেমাছ ফৰ হিজ কনকুৱেষ্ট এণ্ড মিলিটাৰী কেম্পেইন অৰ্থাৎ গুপ্ত বংশৰ কোনজন ৰজা তেওঁ কৰা জয়লাভ আৰু সামৰিক অভিযানৰ বাবে বিখ্যাত আছিল শুদ্ধোত্তৰটো হৈছে সমুদ্ৰগুপ্ত নেক্সট আহিলে হুইচ পেরিওড অফ ইন্ডিয়ান হিস্ট্রি ইজ নৌন এজ দ্য গোল্ডেন এজ অর্থাৎ ভারত যুগক সোণালী যুগ হিসাবে জানা যায় শুদ্ধ উত্তরটো হৈছে গুপ্ত যুগ নেক্সট আহিলে হোয়াট ইজ দ্য নেম অফ দ্য ফেমাচ মেথমেটিচিয়ান অফ দ্য গুপ্ত পিরিয়ড অর্থাৎ গুপ্ত যুগর বিখ্যাত গণিতজ্ঞজনৰ নাম কি শুদ্ধ উত্তৰটো হৈছে আৰ্য ভ্ট আহিলে ইন হোৱাট লেংগুৱেজ মীৰাবাই ৰাইট অৰ্থাৎ মীৰাবাই তেওঁৰ ভজনবোৰ কি ভাষাত লিখিছিল শুদ্ধ উত্তৰটো হৈছে ৰাজস্থানী ভাষাত নেক্সট আহিলে হোৱাট ডিট দ্য গ্ৰেট ভইচ ন মহাপুৰুষ অফ আছাম শ্ৰীমন্ত শংকৰদেৱ ওৱান টু এক্সপ্ৰেছ বাই হিজ পেইণ্টিং অৰ্থাৎ অসমৰ মহান বৈষ্ণৱ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে চিত্ৰপট আঁকি তাৰ দ্বাৰা তেওঁ কি প্ৰকাশ কৰিব বিচাৰিছিল শুদ্ধটো হৈছে বৈকুণ্ঠ নেক্সট আহিলে হু ৰথ দ্য ৰামচৰিত মানচ অৰ্থাৎ ৰামচৰিত মানসখন কোনে লিখিছিল শুদ্ধ উত্তৰটো হৈছে তুলসী দাস নেক্সট আহিলে হুৱেৰ ৱাজ এ লাৰ্জ বাৰ্থ হাউচ বেল্ড ডিউৰিং দ্য ইণ্ডাছ ভেলী পেৰিয়ড অৰ্থাৎ সিন্ধু উপত্যকাৰ কালত এটা বৃহৎ স্নানাগাৰ ক'ত সজা হৈছিল শুদ্ধ উত্তৰটো হৈছে মহেন্দু দাৰুত নেক্সট আহিলে হুইচ অফ দ্য ফলিং ইজ এ কেৰেক্টাৰিষ্টিকছ অফ দ্য ৰুইনছ ডিচকভাৰ্ড এট হাৰপ্পা এণ্ড মহেঞ্জোদাৰু অৰ্থাৎ তলত উল্লেখ কৰা কোনটো হৰপ্পা আৰু মহেঞ্জাৰুত আৱিষ্কৃত ধ্বংসস্তুবোৰৰ এটা বৈশিষ্ট্য হয় শুদ্ধ উত্তৰটো হৈছে নৰ্দমা ব্যৱস্থা নেক্সট আহিলে হোৱাট ইজ অন দ্য ফেমাছ ছাৰনাথ ফিলাৰ অৱ দ্য অশোক এৰা অৰ্থাৎ অশোকৰ যুগৰ বিখ্যাত সাৰনাথ স্তম্ভত কি আছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চাৰিটা সুসজ্জিত সিংহ নেক্সট আহিলে দ্য আৰ্যান সমাজ দ্য আৰ্য সমাজ লেড বাই স্বামী দয়ানন্দ সৰস্বতী ৰিফৰ্ম হিন্দুজিম অন হুইচ অফ দ্য ফলয়িং স্ক্ৰিপচাৰ্ছ ডেট স্বামী দয়ানন্দ সৰস্বতীৰ দ্বাৰা পৰিচালিত আৰ্য সমাজে হিন্দু ধৰ্ম সংস্কাৰ কৰিছিল তলত উল্লেখ কৰা কোনখন শাস্ত্ৰৰ ওপৰত ভিত্তি কৰি সেই সংস্কাৰ সাধন কৰিছিল শুদ্ধ উত্তৰটো হৈছে বেত বেদবোৰৰ ওপৰত ভিত্তি কৰি নেক্সট আহিলে এট হোৱাট এইজ কিং হৰ্ষবৰ্ধনৰ হৰ্ষবৰ্ধনে সিংহাসনত আৰ হৈছে হুইচ ফেমাছ টুৰিষ্ট ভিজিটেড ইণ্ডিয়া ডিউৰিং দ্য ৰেইন অৱ হৰ্ষবৰ্ধন অৰ্থাৎ হৰ্ষবৰ্ধনৰ শাসনকালত কোনজন বিখ্যাত পৰ্যটক ভাৰত ভ্ৰমণলৈ শুদ্ধ উত্তর হিউএন সাং নেক্সট আহিলে হু ওয়াজ দ্য ফাউন্ডার অফ দ্য পলা ডাইনেস্টি অর্থাৎ পাল বংশর প্রতিষ্ঠাতা কোন আছিল শুদ্ধ উত্তরটা হয়েছে রাজা গোপাল নেক্সট আহিলে দ্য ইন্ডাস ভ্যালি ওয়াজ এ সিভিলাইজেশন অফ হুইচ এরা অৰ্থাৎ সিন্ধু উপত্যকা কোনটো যুগৰ সভ্যতা হয় শুদ্ধ উত্তৰটো হৈছে কালকলিটিক যুগৰ নেক্সট আহিলে মহেঞ্জু দাৰু ইজ অলছ' নৌন বাই আনাডাৰ নেম হোৱাট ইজ দ্য নেম অৰ্থাৎ মহেঞ্জু দাৰুক আন এক নামেৰেও জনা যায় সেই নামটো কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে মৃতকৰ নগৰ নেক্সট আহিলে হুৱেৰ এলছ আৰ দ্য ৰুইনছ অফ দ্য ইণ্ডাছ ভেলী স্কেটাৰ্ড ইন পাঞ্জাৱ ৰাজস্থান অৰ্থাৎ হিন্দু উপত্যকাৰ ভগ্নাৱশেষবোৰ পাঞ্জাৱ ৰাজস্থান আৰু ক'ত সিঁচৰিত হৈ আছে শুদ্ধ উত্তৰটো হৈছে গুজৰাট নেক্সট আহিলে হোৱাট ডু দ্য ৰুইনছ অফ দ্য চিটিজ অৱ দ্য হরাপ্পান কালচার প্রুফ ডেট দে হ্যাড অর্থাৎ হরাপ্পা সংস্কৃতির নগরবর্তর ধ্বংসাবশেষবোরে কি উন্নত আছিল আছে প্রমাণ করে হয়েছে নগর পরিকল্পনা নেক্সট আহিলে দ্য সিটিজ অফ দ্য হারাপ্পান কালচার দ্য রুইন্স অফ দ্য হারপ্পা মহেন্জারু হ্যাভ হে লার্জ দেশ অৰ্থাৎ হৰপ্পা সংস্কৃতিৰ নগৰবোৰ হৰপ্পা মহেঞ্জোদাৰৰ ধ্বংসাৱশেষবোৰৰ মাজত আছে এক ডাঙৰ কি আছে ডাঙৰ শুদ্ধটো হৈছে ৰাজপ্ৰসাদবোৰ আছে অপশ্যন ক নেক্সট আহিলে উইথ হোম ডিথ দ্য পিপল অফ দ্য ইণ্ডাছভেলী হেড ট্ৰেড ৰিলেশ্যনছ অৰ্থাৎ সিন্ধু উপত্যকাৰ লোকসকলৰ কাৰ লগত ব্যৱসায়িক সম্পৰ্ক আছিল শুদ্ধ উত্তৰটো হৈছে পাৰস্য উপসাগৰ আৰু মেচুপটেমিয়া নেক্সট আহিলে ডিউৰিং দ্য ৰেইন অফ হুইচ ডাইনেচটি ৱেৰ গ'ল্ড কইনছ ফাৰ্ষ্ট ইনট্ৰডিউজড ইন ইণ্ডিয়া আৰু কোন বংশৰ শাসনকালত ভাৰতত প্ৰথমবাৰৰ বাবে সোণৰ মুদ্ৰাৰ প্ৰচলন হয় শুদ্ধ উত্তৰটো হৈছে গুপ্ত বংশৰ শাসনকালত নেক্সট আহিলে হু ট্ৰাঞ্চফাৰ্ড শিৱাজী হুৱেন হি এস্কেপ ফ্ৰম ঔৰংজেব কেপ্টিভিটি অৰ্থাৎ শিৱাজীক ঔৰংজেবৰ বন্দীত্বৰ পৰা পলোৱাত কোনে স্থানান্তৰ কৰিছিল শুদ্ধ উত্তৰটো হৈছে জয়সিং জয় সিং নেক্সট আহিলে হুইচ এম্পেয়াৰ অৱ দ্য তুগলক ডাইনেষ্টি এষ্টাব্লিছড দ্য চেইন অৱ জাষ্টিছ অর্থাৎ তুগলক বংশর কুঞ্জন সম্রাটে ন্যায় শৃঙ্খল প্রতিষ্ঠা করেছিল উত্তৰটো হয়েছে ফিরুজ শাহ তুগলক নেক্সট আহিলে আহিলচবদারী সিস্টেম ইন্ট্রোডিউস বাই আকবর ওয়াজ টেকেন ফ্রম হুইচ অব দ্য ফলোয়িং কান্ট্রিজ অর্থাৎ আকবরে প্রচলন করা তলৰ প্রথা তলর পৰা লোৱা হৈছিল শুদ্ধত্তৰটো হৈছে মংগোলীয় নেক্সট আহিলে হু ৱেৰ আকবৰছ গাৰ্জেনছ এট এন আৰ্লি এইজ অৰ্থাৎ আকবৰৰ কোমল বয়সত তেওঁৰ অভিভাৱক কোন আছিল শুদ্ধত্তৰটো হৈছে বৈৰাম খা নেক্সট আহিলে মানচুৰ ৱাজ এ গ্ৰেট ডেছ ডিউৰিং দ্য মোগল ৰুল অৰ্থাৎ মোগল শাসন কালত মনসুর আছিল এজন মহান কি আছিল এজন মহান চিত্রকর আসলে নেক্সট আহিলে হু রোল্ড ফর দ্য শর্টেস্ট পিড অফ টাইম ডিউরিং দ্য মোগল এরা অনলি থার্টি ফাইভ ডেজ অর্থাৎ মোগল যুগত আটাইতক চমুকাল মাত্র পঁয়ত্রিশ দিন কোনে শাসন করেছিল শুদ্ধ উত্তরটা হয়েছে মালিক কাপুর নেক্সট আহিলে হুইচ সুলতান অফ দিল্লি ইন্ট্রোডিউস হেরিডিটেরি পলিচি ইন বথ সিভিল এন্ড মিলিটারি রেংকস অর্থাৎ দিল্লির কোনজন সুলতানে অসামরিক আর সামরিক উভয়বিধ পদবীতে বংশানুক্রমিক নীতি প্রচলন করেছিল শুদ্ধোত্তরটি হয়েছে আলাউদ্দিন নেক্সট হু ওয়াজ দ্য ফাউন্ডার অফ দ্য কিংডম অফ কান্দোসা অৰ্থাৎ কান্দোচা ৰাইজৰ প্ৰতিষ্ঠাতা কোন আছিল শুদ্ধত্বটো হৈছে ৰাজা আহমেদ